বিরোধী ঐক্যত মই কোনো বিরোধী ঐক্যত মই কোনো হেৰি দেখা নাই যে আশা এটা দেখা নাই বিরোধী ঐক্য থাকিবগে বুলি ভাবে নাই থাকিবগে নাই বিশ্বাসটো নাই বিশ্বাসটো মোৰ এইখানে হোৱা নাই যে নোৱাৰিব এইখিনি সময়ত তেওঁলোকৰ মাজত যেতিয়া খামখিয়ালি যুঁজ বাগৰ অলৰেডি ষ্টাৰ্ট হৈ গৈছে সকলোৰে নিজৰ নিজৰ এজেণ্ডা আছে সকলোৰে নিজৰ নিজৰ পাৰ্টিবোৰ আগবঢ়াবৰ কাৰণে কিবা কিবি কৰি আছে সকলো এটা নিজস্ব এজেণ্ডা আছে আৰু সেই এজেণ্ডা ভিত্তিত যিহেতু গৈছে গতিকে বিৰোধী ঐক্য যে এটা সবল ৰূপ ল'ব নিৰ্বাচনৰ সময়লৈকে মই ভাবোঁ ডিচেম্বৰৰ পিছৰ পৰা লাহে লাহে এইটো স্থিমিত হৈ গৈছে মানে হতাশা নিৰাশা এনেকুৱা দেখিছে মানে এই ছবিখনতে বিৰোধী ঐক্যত মই কোনো বিৰোধী ঐক্যত মই কোনো হেৰি দেখা নাই যে আশা এটা দেখা নাই যে কিবা এটা আশা আছে বিৰোধী ঐক্য সবলভাৱে আগবাঢ়িব পাৰিব সেই বস্তুটো মই কিন্তু মন কৰা নাই মানে মই যিটো অবজাৰ্ভ কৰিছো কাৰণ মইতো ইনভল্ভ হৈ আছিলো দীৰ্ঘদিন ধৰি মই বিৰোধী কৰ্মীৰ কাম কাজ মই মন কৰি আছো সভা সমিতিবোৰতো মই তেনেকুৱা দেখিছো মানে জোৰ জবৰদস্তি চব মিলাই আছে আৰু কংগ্ৰেছৰ নেতৃত্ব যদি এপিনে দিয়ে বাকীসকলে আপোনাৰ ধৰক মুখ বন্ধ কৰি ৰাখিলেও ভিতৰি ভিতৰি গুজৰি গুমৰি আছে আৰু এই কথাবিলাক কিন্তু বহিঃপ্ৰকাশ ঘটিব আৰু বেছিভাগ দলে সাংগঠনিক কাম কাজবিলাক বঢ়াব পৰা নাই মই চাইছো বিৰোধীটো খোৱা কামৰ ব্যস্ত বেছিভাগ সময় গতিকে মই বিৰোধীত যিটো বস্তু মই মন মানে মানে অনুভৱ কৰা নাই সেইটো মই বিজেপিত দেখিছো অসমত আজি দেখিছো আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিধৰণে নেতৃত্ব দিছে মানুহক আৰু সমালোচনা সমৰ্থন চবতে থাকিব আপুনি মানে এটা ঠাইত এশজন মানুহ থাকিলে এশজনে আপোনাৰ সমৰ্থন নকৰে পঞ্চাছজনে সমৰ্থন কৰিব চল্লিছজনে আপোনাৰ দুয়োটা কৰোঁ সেইটো বেলেগ কথা কিন্তু চৰকাৰখনে মুখ্যমন্ত্ৰী ডাঙৰীয়াই দেশৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যিধৰণে কাম কাজ আগবঢ়াই লৈ গৈছে ৰাজ্যত দেশত পৰিৱৰ্তনৰ কাৰণে এটা সংস্কাৰ সাধনৰ কাৰণে এই সংস্কাৰ সাধনৰ প্ৰতি মই ভাবোঁ যে সকলো মানুহে সহযোগিতাটো কৰা উচিত আজি দুদিন পূৰ্বে দেখিছে কংগ্ৰেছ দলৰ এগৰাকী কাৰ্যকৰী সভাপতিয়ে এটা মই থকা দলটোক কৈ দিলে যে নিৰ্বাচন খেলাৰ যোগ্যতা নাই যিটো দলত মই আছিলো আজি ৰাতিপুৱালৈকে যোগ্যতা নাই এইধৰণৰ কথা বতৰাবোৰ তেওঁলোকে উৎসাহিত কৰে ক'বলৈ তল পৰ্যায় নেতাসকলক কোৱাই দিয়ে কোৱাই দি তেওঁলোকে মানে গোটেই পৰিৱেশটো বিনষ্ট কৰি আল্টিমেটলি বিৰোধী ঐক্যত আজি আপুনি মই আপোনাক একদম 100% কৈ দিলোঁ 14খন আসনৰ 13খনত কমেও 13খনত কমেও 14খনেই খেলিব লাগে তলে মই কমেও 13খন কংগ্ৰেছ দলে খেলিব বাকী এখন আসনতে কাৰোবাক এৰি দিব পাৰে বিৰোধী ঐক্য থাকিবগে বুলি ভাবে নাই থাকিবগে নাই বিশ্বাসটো নাই বিশ্বাসটো মোৰ এইখানে হোৱা নাই যে নোৱাৰিব এইখিনি সময়ত তেওঁলোকৰ মাজত যেতিয়া খামখিয়ালি যুঁজ বাগৰ অলৰেডি ষ্টাৰ্ট হৈ গৈছে সকলোৰে নিজৰ নিজৰ এজেণ্ডা আছে সকলোৰে নিজৰ নিজৰ পাৰ্টিবোৰ আগবঢ়াবৰ কাৰণে কিবা কিবি কৰি আছে সকলো এটা নিজস্ব এজেণ্ডা আছে আৰু সেই এজেণ্ডা ভিত্তিত যিহেতু গৈছে গতিকে বিৰোধী ঐক্য যে এটা সবল ৰূপ ল'ব নিৰ্বাচনৰ সময়লৈকে মই ভাবোঁ ডিচেম্বৰৰ পিছৰ পৰা লাহে লাহে এইটো স্থিমিত হৈ গৈছে মানে হতাশা নিৰাশা এনেকুৱা দেখিছে মানে এই ছবিখনতে বিৰোধী ঐক্যত মই কোনো বিৰোধী ঐক্যত মই কোনো হেৰি দেখা নাই যে আশা এটা দেখা নাই যে কিবা এটা আশা আছে বিৰোধী ঐক্য সবলভাৱে আগবাঢ়িব পাৰিব সেই বস্তুটো মই কিন্তু মন কৰা নাই মানে মই যিটো অবজাৰ্ভ কৰিছো কাৰণ মইতো ইনভল্ভ হৈ আছিলো দীৰ্ঘদিন ধৰি মই বিৰোধী কৰ্মীৰ কাম কাজ মই মন কৰি আছো সভা সমিতিবোৰতো মই তেনেকুৱা দেখিছো মানে জোৰ জবৰদস্তি চব মিলাই আছে আৰু কংগ্ৰেছৰ নেতৃত্ব যদি এপিনে দিয়ে বাকীসকলে আপোনাৰ ধৰক মুখ বন্ধ কৰি ৰাখিলেও ভিতৰি ভিতৰি গুজৰি গুমৰি আছে আৰু এই কথাবিলাক কিন্তু বহিঃপ্ৰকাশ ঘটিব আৰু বেছিভাগ দলে সাংগঠনিক কাম কাজবিলাক বঢ়াবও পৰা নাই মই চাইছো তেখেত মই তৃণমূলৰ যিটো তেখেত সভাপতি মই পদত্যাগ কৰাৰ সময়ত তেখেতক মই জনাইছো আনুষ্ঠানিক নাই নাই মোৰ চাওক মোৰতো কাৰো লগত কোনো সংঘাত নাই কোনো কাজিয়া পেচাল নাই কোনো ডিমত নাই কোনো কথা মই তেখেতক ভালকৈ জনাই দিছো তেখেতে দুখ প্ৰকাশ কৰিছে স্বাভাৱিকতে কাৰণ তেখেতৰ মই কলিগ আছিলো ৰাতিপুৱালৈকে আৰু দলটোত আপোনালোকে দেখিছে তৃণমূল কংগ্ৰেছত মই কি ধৰণে কাম কৰিছিলোঁ আপোনালোকে নিশ্চয় মন কৰিছে কথাবিলাক স্বাভাৱিকতে দুখ প্ৰকাশ কৰিছে তেখেতে যিখিনি দুখ প্ৰকাশ কৰিলেতো কৰিছে মোৰ কোনো ব্যক্তিগতভাৱে কাৰো ক'তো কাজিয়া পেচাল নাই কাৰো ক'তো দ্বন্দ্ব নাই মই নিজস্বভাৱে সিদ্ধান্ত লৈছো আৰু সেই সিদ্ধান্ত মই কাৰ্যকৰী আজি কৰিছো বিভিন্ন ধৰণৰ আপুনি চৰকাৰক সমালোচনা কৰি আহিছিলে গতিকে সেইখন চৰকাৰক আজি লগালে আদৰি ল'ব লগা হ'ল কেইটামান ঘণ্টাৰ ভিতৰতে আপোনাৰ সিদ্ধান্ত হ'ল চাওক কথাবোৰ এনেকুৱা মানে সমালোচনাৰ ভাগবোৰো কেতিয়াবা থাকে আমি কোনো কোনো বিষয় লৈ সমালোচনা কৰিছো কিন্তু কোনো কোনো বিষয় লৈতো সমৰ্থন কৰিবলগীয়াও আছে